চৌদিশে উৎসৱৰ মধু আলোড়ন, পোহৰেৰে উজ্বলিছে চৌপাশ, দোকান পোহাৰ ভৰি পৰিছে বিবিধ আতচবাজিৰে। তাৰ মাজতে ৰাইজে পালন কৰিছে উৎসৱৰ আনন্দ। কিছু পৰিমাণে হলেও আতচবাজি ব্যৱহাৰ কৰি সকলোৱে আনন্দ লৈছে দিৱালীৰ। কিন্তু উত্থাপন হৈছে গ্ৰীণ ক্ৰেকাৰছ অথবা সেউজ ফটকাৰ প্ৰসংগ। কিন্তু কি এই গ্ৰীণ ক্ৰেকাৰছ? কিয় সাধাৰণ ফটকাৰ সলনি ব্যৱহাৰ কৰিব লাগে এই সেউজ ফটকা? ৰাজ্যত বৃদ্ধি পোৱা প্ৰদূষণৰ প্ৰতি লক্ষ্য ৰাখি প্ৰদূষণ নিয়ন্ত্ৰণ বৰ্ডে সেউজ আতচবাজি ব্যৱহাৰৰ নিৰ্দেশনা দিছে। কিন্তু জনসাধাৰণ জ্ঞাত নহয় গ্ৰীণ ক্ৰেকাৰছ সন্দৰ্ভত। প্ৰদূষণ নিয়ন্ত্ৰণ বৰ্ডৰ সদস্য সচিব শান্তনু কুমাৰ দত্তই ক'লে গ্ৰীণ ক্ৰেকাৰছ সন্দৰ্ভত, কি এই গ্ৰীণ ক্ৰেকাৰছ, কেনেকৈ চিনাক্ত কৰিব এই সেউজ ফটকা, সেউজ ফটকা আৰু সাধাৰণ ফটকাৰ মাজত পাৰ্থক্য কি? ধোঁৱাটোত আমাৰ বেছিভাগ প্ৰদূষিত পদাৰ্থই আছে। এতিয়া গ্ৰীণ ক্ৰেকাৰছ হ'লে তাৰো 30% কম ধোঁৱা হ'ব। লগতে আৰু বহুত পাৰ্টিকুলেট মেটাৰ থাকে, পাৰ্টিকুলেট মেটাৰ সেইখিনিও আমাৰ প্ৰদূষিত। আমাৰ এজমেটিক প্ৰব্লেম থাকিলে বহুত হানিকাৰক হয়, সেই বস্তুখিনি গোটেইখিনি কম থাকিব। আমাৰ সমীক্ষা মতে, আমিতো সদায় মনিটৰিং কৰোঁ, এতিয়া দেৱালীৰ সময়তো 15 দিন কণ্টিনিউৱাছ মনিটৰিং কৰোঁ, 24 hours into 15 days এইখিনি আমি কৰি আছোঁ। আমাৰ যোৱা বছৰতকৈ আমাৰ গুৱাহাটীৰ এতিয়া বায়ুৰ অৱস্থা ভাল। যোৱা বছৰ আমাৰ পোহৰ আছিলে, এইবাৰ আমি মডাৰেট আছে। পোহৰ থাকিলে সুপ্ৰিম কোৰ্টে একদম টোটেল বেন কৰিব দিছিলে। আপোনালোকৰ যদি মনত আছে, যোৱা বছৰ ফায়াৰ ক্ৰেকাৰছৰ টোটেল বেন আছিলে, এইবাৰ কিন্তু 2 ঘণ্টাৰ কাৰণে, বিকজ ইট ইজ মডাৰেট কেটেগৰী। আমি এয়াৰ কোৱালিটি ইণ্ডেক্স উলিয়াওঁ, ইণ্ডেক্সৰ মতে যেতিয়া পোহৰ হ'ব পাৰে, মডাৰেট হ'ব পাৰে, এতিয়া আমাৰ মডাৰেট, গতিকে আমি 2 ঘণ্টাৰ কাৰণে এইটো দিয়া হৈছে। প্ৰদূষণ নিয়ন্ত্ৰণৰ প্ৰতি লক্ষ্য ৰাখি কেৱল 2 ঘণ্টাৰ বাবেহে সেউজ আতচবাজি ব্যৱহাৰৰ নিৰ্দেশ প্ৰদান কৰিছে প্ৰশাসনে। আহক, সেউজ আতচবাজি ব্যৱহাৰ কৰি আমিও পৰিৱেশ প্ৰদূষণ কিছু পৰিমাণে ৰোধ কৰোঁ। নিউজ ডেস্ক ৰিপৰ্ট, দ্য নিউজ প্লাছ।